শিক্ষাগুৰুয়ে মোক বেতাইছিল ময়ো জীৱনত বহুতবাৰ আমাৰ শিক্ষাগুৰুসকলৰ পৰা বেত খাইছো সেকনিৰ আগৰ বিদ্যাই বাট বনাইছিল মোৰো এই সেকনি ডালে আমাক জীৱনত কপাল কোনাবৰ বাবে শক্তি যোগান ধৰিছিল সোনাপুৰত শৈশৱ ৰোমন্থন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শিক্ষাগুৰুসকলে বেত দিয়ে আঁঠু কৰায় মই এতিয়া সেইবিলাক স্মৰণ কৰি ইমান ভাল লাগে সেই গুৰুসকললৈ কোটি কোটি প্ৰণাম সময় সলনি হল আগৰ দৰে এতিয়া শিক্ষকে চেকনিৰে বাট বনাব নোৱাৰে শিক্ষাৰ্থীৰ আইনেও নিদিয়ে তাৰ অনুমতি এটা সময় আছিল বাট হেৰুৱা শিক্ষাৰ্থীক চেকনিৰ কোবেৰে পোনাইছিল বাট তেখেতসকলৰ সেই বৰ্তমান সময়ত গুৰুগোহাঁই নমনা হৈছে একাংশই নীতি শিক্ষাৰ অভাৱে নাইকিয়া কৰিছে মানৱীয় প্ৰমূল্যবোধ যাৰ বাবে সঘনে সংঘটিত হবলৈ ধৰিছে মানৱতাক জোকাৰি যোৱা বহু ঘটনা এনে বহু ঘটনাৰ পৰোক্ষ উদাহৰণ দি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে মানুহ গঢ়াৰ দায়িত্ব পিতৃ মাতৃৰ চেকনিৰ আগত বিদ্যাৰ সেই পৰিৱেশ ঘূৰাই আনিব লাগিব সেই চেকনি ডালে আমাক জীৱনত কঁকাল কোনাবৰ বাবে শক্তি যোগান ধৰিছিল মূল্যবোধৰ শক্তি যোগান ধৰিছিল গতিকে সেই বাতাবৰণ আপোনালোকে ঘূৰাই আনক আমাৰ মাতৃপিতৃসকলে শিক্ষক শিক্ষয়িত্ৰীসকলে নিজৰ পুত্ৰ কন্যাক মানৱীয় ধ্যান ধাৰণাৰে ডাঙৰ দীঘল কৰিব লাগিব মানৱীয় চিন্তাৰে উদ্বুদ্ধ কৰাই তেখেতসকলক একো একোগৰাকী ভাল মনৰ মানুহ হিচাপে তৈয়াৰ কৰিব লাগিব শংকৰ গুৰুজনাৰ আদৰ্শ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ আভাৰ কথা সোঁৱৰি মুখ্যমন্ত্ৰী সোণোৱালে লগতে কলে আমি বেয়া কাম কৰিলেও গুৰুজী উঠক আপোনালোক সহায় কৰক মাতৃপিতৃসকলে সহায় কৰিব লাগিব জ্যেষ্ঠ নাগৰিকসকলে সহায় কৰিব লাগিব বেয়া কাম কৰিলে লগে লগে কণ্ডেম কৰিব আশ্ৰাৰ আঞ্চাৰীৰ সহযোগত কেমেৰাত সুনীত শইকীয়াৰ সৈতে ৰাজু বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট